তো হেল্ল' গাইজ, স্বাগতম জনাইছোঁ মোৰ আন এটা নতুন ভিডিঅ'লৈ। এয়া আমাৰ NCC দল SBMS কলেজৰ। তো আজি আমি আহিছোঁ 26 জানুৱাৰী আমিনগাঁও। এটা হাঁহিছে। বাকী প্ৰেক্টিকেল এক্সাম চলি থকা ভিডিঅ'টো দিব পৰা নাছিলোঁ আৰু ঘৰতো অলপ প্ৰব্লেম হৈ আছিল। এয়া প্ৰফুল্ল মহন্তই সকলোবোৰ সেনাক নিৰীক্ষণ কৰিব। তো আজিৰ এই কুচকাৱাজত বহুতো দলে অংশগ্ৰহণ কৰিছে, যেনে আৰক্ষী বাহিনী, অৰ্ধসামৰিক বাহিনী, গৃহ আৰক্ষী বাহিনী, স্কাউট এণ্ড গাইডছৰ NCCৰ আৰু বিভিন্ন দলসমূহ। মাননীয় প্ৰফুল্ল মহন্ত ডাঙৰীয়াই সকলোবোৰ নিৰীক্ষণ কৰি আছে। তো ইয়াতে আমাৰ বেহাৰবাৰী আলপছৰ মণিবৌ আহিছে। তো ভিডিঅ'টো শেষলৈ চাই থাকিব, ভিডিঅ'টো ভাল লাগিব। মুখ্য অতিথি মহোদয় বয়পত্ৰ গণৰাজ্য দিৱসৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন হৈছে। জাতীয় পতাকা উত্তোলন কৰি Parade Commander DYSC P. Abul Sharma, second in command Inspector Nazrul Islam Hazarika. কামৰূপ জিলাৰ গোপাল ভাস্কৰ বৰ্মাৰ ক্ষেত্ৰত ৭৫ সংখ্যক গণৰাজ্য দিৱসৰ কুচকাৱাজ প্ৰদৰ্শন কৰা হৈছে। Parade Commander DYSC P. Abul Sharma, 33 BN ITBP Force, Platoon Commander Inspector Manoj Kumar Thakur. Video 24th Battalion SSB Platoon, Platoon Commander SICD Neeraj Kumar. Kamrup DEF Band Platoon, Platoon Commander
স্কাউট এণ্ড গাইডছৰ ছাত্ৰ ছাত্ৰীসকলে কোচ কাউজত অংশগ্ৰহণ কৰিছে। JNP Romia School Platoon, Lieutenant Commander Cadet Assis Mandal, Sonora Vela Gyansuti School, Lieutenant Commander Cadet Atevir Sorti, okay, go. 22 Battalion SSB Band, Lieutenant Romia, Lieutenant Commander Havildar Rostam Basudar. আমি সকলোকে অনুৰোধ জনাইছোঁ। তো হিন্দী কবিতা বহুত দিন শুনি আহিছিলোঁ, হামুগে কামিয়াব একদিন, আপোনালোকে পঢ়িছেও চাগে। তো আজি আমাৰ কলেজখনে কামিয়াব হৈ গ'ল। NCC দলে, আমাৰ যিটো NCC দল সেই তাৰে প্ৰথম স্থান পাইছে কুচকাৱাজত ভাগ লোৱা বাকীবোৰ NCC দল বা স্কাউট এণ্ড গাইডছৰ দলসকলৰ ভিতৰত। ট্ৰফিটো কলেজত আহি এনেকৈ এনজয়টো কৰিলোঁ আৰু ভালো লাগিছে। ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব।